এবাৰ নাহৰ সকলো ভালেই আছে যেহেতু মোক বহুতে কমেন্ট কৰি আছে যে আসাম পুলিচ এসআই আৰু এডিআরইত মানে রিটেনত মানে কিমান মাৰ্ক পালে আমি সেফ থাকি মেনে কে বুলি কমেন্ট কৰি আছে হেতু কাৰণে ভাবিলো আপোনালোকলৈ এই ভিডিওটো আগবঢ়াই দিওঁ আৰু আজি বাহিৰৰ পৰা ভিডিওটো ষ্টাৰ্ট কৰিছোঁ যিহেতু ভিতৰত অকণমান প্ৰব্লেম হৈ যায় ভিডিঅ' কৰিবৰ কাৰণে সেইটো কাৰণে বাহিৰলৈ মানে ওপৰত আছোঁহি এতিয়া চ' মই এখন নোটবুক লৈ আহিছোঁ মানে এখনতে মোৰ যিখিনি চিলেবাছ হয় বা মানে ক'ত কেনেকৈ কিমান মাৰ্কছ আমি পালে মানে কেনেকৈ ছেফ থাকিম তো সেইখিনি মানে ইয়াতে মোৰ লিখা আছে তো সেইটোকে গাইছ যিহেতু প্ৰত্যেকবাৰে মানে কাট অফবিলাক বেলেগ বেলেগ থাকে আৰু লাষ্ট ইয়াৰ যিখিনি আমি কাট অফ পাইছিলোঁ তো সেইখিনি ফাৰ্ষ্ট আমি ডিছকাছ কৰি ল'ম তাৰপিছত মানে এইবাৰ কেনেকুৱা কিমান মাৰ্কছ পালে মানে আমি ছেফ থাকিম বা কিমানখিনিলৈকে আমি প্ৰিপেৰেশ্যন কৰিলে মানে নিজৰ কাৰণে ভাল হ'ব সেইটো সেইখিনি ডিছকাছ কৰিম চ' লাষ্ট ইয়েৰ যিখিনি কাট অফ আছিলে তো টোটেলি আপোনাৰ কাষ্টৰ ওপৰত ডিপেণ্ড কৰি পিনে মাৰ্কছবিলাক দিয়ে ন সেইটো কাৰণে মানে যিখিনি লাষ্ট ইয়েৰ কাট অফ আছিলে যদি জেনেৰেলৰ চাবলৈ যাওঁ মেইলৰ ক্ষেত্ৰত যদি চাব যাওঁ আমি 124 যদি মেইলে 124 যিসকলে পাইছিলে তো তেওঁলোকৰ ছিলেকশ্যন হৈছিলে আৰু উমেনৰ যদি চাব যাওঁ তো 113 চ' মেইল আৰু ফিমেলৰ মানে বেলেগ বেলেগ থাকে মাৰ্কছবিলাক চ' OBCৰ যদি চাবলৈ যাওঁ মেইলৰ আছিলে 113 আৰু ফিমেলৰ আছিলে 15 মানে 105 যিসকলে পাইছে তেওঁলোকে ছিলেকশ্যন হৈছে আৰু SC আৰু ST যদি মেইলৰ চাব যাওঁ আমি 108 আৰু ফিমেলৰ যদি চাব যাওঁ 99 যিসকলে পাইছে SC তো তেওঁলোকে মানে ছিলেকশ্যন হৈছে আৰু তাৰ তুলনাত যদি আমি এতিয়া চাবলৈ যাওঁ কাৰণ গোটেইকেইটা ছাবজেক্টে মানে বেলেগ বেলেগ মাৰ্ক থাকে ধৰক জি কে মেথছ ইংলিছ আৰু ৰিজনিঙৰ গোটেইকেইটাৰ বেলেগ বেলেগ থাকে তো জি কেত 50 মাৰ্কছ আহে আৰু মেথছত আহে 20 মাৰ্কছ আকৌ ইংলিছত 20 আকৌ আপোনাৰ ৰিজনিঙত 10 তো ঠিক তেনেকৈ আমি যদি জি কেত 50 মাৰ্কছৰ ভিতৰত যদি এটলিষ্ট 40 কৰিব পাৰোঁ বা 42লৈকে যদি আমি কৰিব পাৰোঁ কাৰেক্ট তো একদম মানে পুৰা কাৰেক্ট হ'ব লাগিব তেতিয়া 40 এনেই টাৰ্গেট ল'ব পাৰোঁ যদি 50টাৰ ভিতৰত যদি আমাৰ 40টাও শুদ্ধ হয় তেতিয়াহ'লে ভাল এটা মাৰ্কছ পোৱা চান্স আছে আৰু মেথছত যদি আমি এটলিষ্ট 20 ভিতৰত যদি আমি 15ও যদি পাব পাৰোঁ তেতিয়াহ'লে মানে সেইটো ভাল আছে আৰু ইংলিছৰ ভিতৰত যদি আমি 20 ভিতৰত 15 আৰু ৰিজনিঙত আমি 8 টাৰ্গেট কৰিব পাৰোঁ তো এইখিনি আমি যদি টাৰ্গেট কৰি ল'ব পাৰোঁ তেতিয়াহ'লে আল্টিমেটলি যিখিনি মাৰ্কছ পাম 100ৰ ভিতৰত আমাৰ আল্টিমেটলি 80 মাৰ্কছ আহিব বা আপুনি 79 বা 75ৰ ওপৰত যদি আপুনি কৰিব পাৰে তেতিয়াহ'লে এডিআরই তেতিয়া আপোনাৰ 100 কুৱেশ্যন থাকে কিন্তু মাৰ্কছ থাকে 175 তো 175ৰ ভিতৰত যদি মানে 100 কুৱেশ্যনৰ ভিতৰত যদি আমি 75ৰ ওপৰত বা 80লৈকে যদি আমি কৰিব পাৰোঁ বা 80 ওপৰত কৰিলেতো বহুত বেছিয়ে ভাল একেবাৰে ছেফ থাকিব কিন্তু 75 আপ ধৰিছোঁ আৰু তো তেতিয়াহ'লে আপোনাৰ ইফালে 175 মাৰ্কছৰ ভিতৰত আপুনি পালে 140টো বহুত বেছি হায়ে হৈছে সেইটো কিন্তু আমি অকণমান বেছিকৈ ভাবিব লাগিব তেতিয়াহে হ'ব আৰু বেছিকৈ টাৰ্গেট কৰিব লাগিব কাৰণ যে যোৱাবাৰ 99 SCখিনিৰ কাৰণে যদি 99 মানে ফিমেলখিনিৰ কাৰণে কৈছোঁ 99 পাওঁতে যদি ক্লিয়াৰ কৰিছে তেতিয়াহ'লে এবাৰ হয়তো 100ৰ ওপৰতো যাব পাৰি কাট অফ সেইটো কাৰণে মানে অলপ বেছিকৈ টাৰ্গেট কৰিব লাগিব আমি চ' সেইটোৱে আজি মানে আছিলে এইখিনিয়ে আছিলে মই যিখিনি কালেক্ট কৰি থৈছোঁ আৰু এনেকৈ মানে কপি এখনত নোটছ কৰি থ'লে চ' এনেকৈ কপিখনত মানে নোটছ কৰি থ'লে মানে যেতিয়া হেৰি ধৰক ভয় লাগে ইমানখিনি আছে ইমানখিনি মাৰ্ক কেনেকৈ আমি এচিভ কৰিব পাৰিম এনেকৈ বুলি তেতিয়া এইসম চালে মানে নিজৰ অকণমান মানে ছেফ নিজৰ অলপ ভাল লাগে আৰু যে আহি যাব ইমানখিনি মাৰ্ক কেলৈনো নোৱাৰিম এনেকুৱা নিচিনা এটা ফিল হয় চ' সেইটোৱে আৰু বহুতে কমেণ্ট কৰি আছিলে যে SI এক্সাম কেতিয়া হ'ব তো SI এক্সামটো আই থিংক মই ধাৰণা কৰিছোঁ যে এতিয়া CM ছাৰে যিটো যিহেতু ভাষণ দি থাকে মানে বেলেগ বেলেগ মিটিঙত যে আগষ্ট ছেপ্টেম্বৰত এনেকুৱাত হ'ব বুলি আগষ্ট ছেপ্টেম্বৰত ইণ্টাৰভিউ হ'ব বুলি কৈছে তো ইণ্টাৰভিউ মানে এনেকুৱা নহয় যে আপোনাৰ যিটো ভাইভাৰ ইণ্টাৰভিউ সেইটো কথা কোৱা নাই যিহেতু জুন জুলাই মাহত আমাৰ ফিজিকেল হ'ব মানে যিসকল হেৰি
কনষ্টেবল এ বি ইউ বি আসাম পুলিশৰ যিসকল তেওঁলোকৰ ফিজিকেল ষ্টাৰ্ট হ'ব তো সেইটো তুলনা সেইটো ধাৰণা কৰি পিনে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমাৰ ৰিটেন এক্সামটো হ'ব ধৰক এছাইড আগষ্টৰ লাষ্টত ধৰক সেনেকুৱাতে হ'ব আগষ্টৰ লাষ্টত বা ছেপ্টেম্বৰ ফাৰ্ষ্টত এছাই ৰিটেনটো হোৱা চান্সটো আছে আৰু এডিআৰই ওচৰতে মানে ফাৰ্ষ্ট এছাইটোতো ৰিটেন হয় তাৰপিছতে ফিজিকেল হয় তো ফিজিকেলটো একেবাৰে পিছুৱাই দিব এছাইৰ কাৰণে কাৰণ প্ৰথম অৱস্থাততো আমাৰ কনষ্টেবলখিনি বহুত মানে কনষ্টেবল বহুত পোষ্ট আছে ন সেইটো কাৰণে মানে কনষ্টেবলৰ ধৰক ফিজিকেল ইণ্টাৰভিউ ধৰক এমাহ ডেৰমাহলৈকেতো চলিয়ে থাকিব সেইটো কাৰণে যিখিনি আসাম পুলিচ এছ আই আৰু এ ডি আৰ ই সেই ৰিটেনখিনি মানে ওচৰা চুচিকৈ হ'ব যিহেতু এ ডি আৰ ইখিনি আমি গম পাওঁ যে আগষ্টৰ লাষ্টত হ'ব বুলি গম পাওঁ লাষ্টত বুলি নহয় মানে আগষ্টতে হ'ব বুলি আপোনালোকে ভাবি লওক আৰু ত' সেইটো কাৰণে যিমানখিনি মই ভিডিঅ' চাই মেলি গম পাইছোঁ ত' সেইখিনিয়ে আপোনালোকক জনালোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু এতিয়াৰ পৰা মানে আপোনালোকে টেনশ্যন নাথাকিব যে কিমান মাৰ্কছ পালে আমি ছেফ থাকিম বা কিমান পালে মানে আমাৰ ছিলেকশ্যন হ'ব এনেকৈ বুলি আপোনালোকে টেনশ্যন লৈ নাথাকিব যিহেতু প্ৰত্যেকবাৰে কাট অফ বেলেগ বেলেগ সেইটো কাৰণে মানে যিমান পাৰে নিজেই মানে প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে ট্ৰাই কৰক নিজেই মানে ফ'কাছ কৰক আৰু মাৰ্কছটোৰ ওপৰত ডিপেণ্ড কৰি পিনে আপোনালোকে নপঢ়িব মানে যিমানখিনি পাৰে নিজেই শিকক নিজে যিমান পাৰে মানে কভাৰ কৰিবৰ কাৰণে ট্ৰাই কৰক আৰু পি পি এছ চি কুৱেশ্যন পেপাৰবিলাক চাব আৰু সেইটোৱে ত' 75-80 মানে 80 আপোনালোকে টাৰ্গেট পূৰা লৈ থওক 80 পালে যেন আপোনালোকে ছেফ থাকিব এনেকৈ বুলি আপোনালোকে টাৰ্গেটটো লৈ থ'লে মানে ভাল হ'ব ত' সেইটো কাৰণে ভাবিলোঁ এই ভিডিঅ'টো আপোনালোকক বহুতৰে মানে হেল্পফুল হ'ব বুলি মই আশা কৰিলোঁ আকৌ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' মই কিছুমান আনিবৰ কাৰণে ট্ৰাই কৰিম কেতিয়াবা কেতিয়াবা ত' কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা টাইপৰ ভিডিঅ' লাগে বহুতে পি ডি এফো খুজি আছিলে কিন্তু পি ডি এফৰ মানে পি ডি এফ মই দিবলৈ পৰা নাই অলপ প্ৰব্লেমো হৈ যায় সেইটো কাৰণে দিবৰ কাৰণে ট্ৰাই কৰিম আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে সকলোৱে আকৌ নেক্সট ভিডিঅ'ত লগ পাম টিল দেন ষ্টে ব্লেছড ষ্টে হেপ্পী আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰি থাকক অ'কে বাই বাই